Guys, সকল আপোনালোকে গম পালে সাগে আমাৰ পেন দিয়া বহুত ধুনিয়া ধামাধাম একে ইয়াত এডমিশন কৰি আছে মানে রেজিষ্ট্রেশন হৈ আছে আপোনালোকে যদি গাড়ী দিব বিচাৰিছে আমাৰ পে ইন্ডিয়া জড়িত কৰিব বিচাৰতে না হলে অল ডকুমেন্টস লৈ হলে এটা অফিচত আইব পাৰিব পাঞ্জাবাৰী ৰোড আপোনাৰ ফাইবাৰৰ পৰা 50 মিটাৰ দূৰত আহিলে পাই যাব আৰু বেছি দূৰ নহয় ফগৰণ আলি পটৰ সন্মুখতে আছে Thank you, ধন্যবাদ যদি ভিডিওখন ভাল লাগিছে লাইক কৰি দিব শেয়ার কৰি দিব যাতে আপোনালোকে আৰ্নি কৰিব পাৰিব আমাৰ পেন দিয়া জড়িত লগত গাইস আৰু একবাৰ কৈ দিছো ইনস্যুৰেন্স এক কপি লাইসেন্সৰ এক কপি ফিটনেছৰ এক কপি আৰু অফিচটো হ'ল 6 মাইল পাঞ্জাবাৰী মেইন ৰোড ফকটন আলিপুৰ কৰনাৰ মই ইয়া বৰ্তমান ষ্টিকাৰটো লগাই দিলোঁ আৰু খুব ধুনীয়া লগো ভাল লাগিছে আৰু মই পিছফালে যাবলৈ আৰু দেখুৱাই দিম চাই থাকিব আৰু চাব ভালদৰে চব মই আগৰ চাইডৰ পৰা দেখুৱাই আছোঁ